আমাৰ টিয়কত দৈহিক বিকাশৰ বাবে ছাত্ৰ ছাত্ৰীসকলৰ বা কোন কোন শিশুসকলৰ কোনো ব্যৱস্থা নাই। খেলপথাৰৰ নামত মাত্ৰ এই টিয়ক হাইস্কুলৰ খেলপথাৰখনেই আছিলে। আগতে গৰম বন্ধৰ মাহটোত ইয়াতে এই ছাত্ৰ ছাত্ৰীসকলে অনুশীলন কৰিছিলে, কৰি পেলাই তেওঁলোকে দৈহিক বিকাশৰ কাৰণে তেওঁলোকে নিজক প্ৰস্তুত কৰিব পাৰিছিলে। কিন্তু এইবাৰ কি হ'ল যে পৌৰসভাই ইয়াত এটা আঁচনি ধৰিলে, আমাক টিয়ক পৌৰসভাই, সেই আঁচনিটো হ'ল যে ইয়াৰ পৰা পানী নিষ্কাশনৰ বাবে এটা নলা বনাইছিলে। 9 লাখ টকা ব্যয়েৰে যিটো নলা বনাইছিলে, সেই নলাটো যিজন কনিষ্ঠ অভিযন্তাই ড্ৰয়িং এষ্টিমেট কৰিছিলে, তেওঁ আছিলে এগৰাকী মানে কৃষি বিভাগৰ ডিপ্ল'মাধাৰী কনিষ্ঠ অভিযন্তা। আচলতে সঁচা কথা ক'বলৈ গ'লে আমাৰ টিয়কত মানে চিভিল এই কনিষ্ঠ অভিযন্তা নাই। গতিকে ইয়াত আছে অতীজৰ পৰাই এই কৃষি বিভাগৰ অভিযন্তাজনেই আছে। গতিকে তেওঁ এই খেলপথাৰখনক আজি নলা খান্দি টিয়ক নদীৰ পানী ওলাই যাবলৈ যিটো ব্যৱস্থা কৰিছিলে, এতিয়া টিয়ক নৈৰ পৰা পানী বৈ আহি পেলাই এই খেলপথাৰৰ জেগাত কৃষি পথাৰলৈ পৰিণত হ'ল। আপোনালোকে দেখিব এতিয়া জাল বা ইয়াত মানুহে মাছ ধৰি আছে। এইবাৰ গৰম বন্ধত ইয়াত যি অনুশীলন কৰাৰ ব্যৱস্থা কৰা হৈছিলে, এতিয়া ছাত্ৰ ছাত্ৰীসকলে এই পানীত ইয়াত সাঁতুৰিবহে পাৰিব, ইয়াততো খেল খেলিব নোৱাৰে। গতিকে তেওঁলোকে আজি কাকজানত গৈ খেলিবলগীয়া হৈছে। গতিকে আমি মুখ্যমন্ত্ৰী মহোদয়ক এটা কথা অনুৰোধ জনাইছোঁ, যিহেতু মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছিলে যে প্ৰত্যেকখন থানাৰ অধীনত একোটাকৈ ফুটবল টীম তৈয়াৰ কৰিব লাগে, গতিকে আজি থানাৰ লগতে লাগি থকা এখন খেলপথাৰ আজি এজন কনিষ্ঠ অভিযন্তাৰ ভুলৰ বাবে আজি বিললৈ পৰিণত হ'ল। এই পৌৰসভাৰ অফিচটো ইয়াতে লাগি আছে, গাতে লাগি আছে। গতিকে আমি মুখ্যমন্ত্ৰী মহোদয়ক এইটোৱে অনুৰোধ জনাওঁ যে এনেকুৱা অদক্ষ মানুহৰ হাতত যিবিলাক এষ্টিমেটৰ দায়িত্ব দিয়াৰ বাবে আজি চৰকাৰৰ 9 লাখ টকাও পানীত পৰিল।